নমস্কাৰ, বিজনেছ লাইন NB চেনেলত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ। তো ইয়াৰ গাহৰিৰ পোৱালিখিনিৰ বয়স আজি 4 দিন হৈছে। তো ইয়াক আমি আইৰণ ইনজেকশ্যন দিম আজি, মানে পোৱালিখিনি বহুত দুৰ্বল হৈছে আৰু সৰু সৰু হৈছে। মানে ইয়াত মানে 3-4টা পোৱালিৰ চেহেৰা অলপ ভাল আছে আৰু বাকীকেইটাৰ একেবাৰে সৰু সৰু। এইটো দেখা পাইছোঁ, সন্মুখৰ যিটো পোৱালি একেবাৰে সৰু। তো ইনজেকশ্যনটো আমি এইটো ইনজেকশ্যন আনিছোঁ, মানে এইটো আমাৰ ওচৰৰ ভেটেনেৰি ডক্টৰৰ পৰামৰ্শ লৈ মানে এইটো ইনজেকশ্যন আনিছোঁ। এইটো দিব লাগে 4 দিন বয়সত আৰু 14 দিন বয়সত। মানে 4 দিন বয়সত দিব লাগে আপোনাৰ 0.5 ML, 0.5 ML দিব লাগে। কিন্তু দিয়াৰ চিষ্টেমটো দেখা পাইছে, ইয়াত মই চিৰিঞ্জৰ যিটো কাভাৰ থাকে সেই কাভাৰটো মই ইয়াত মানে দাগ দি লৈছোঁ, কাটি লৈছোঁ। সেইখিনি কাটি মানে সেইখিনি মানে আমি ইনজেকশ্যন কৰিম, মানে তাতকৈ অধিক চুই যাতে ভিতৰত সোমাই নাযায়। আৰু সেইকাৰণে আমি চাম ইয়াৰ নৰম জেগাখিনি, নৰম জেগাখিনি চাই মানে কাণৰ গুৰিত তাতে দিম। আমি এনেই ইয়াৰ ভৰিটো দিব পাৰি, কিন্তু ভৰিত দিলে কি হয়, কেতিয়াবা ইয়াৰ হাড়াত পোৱাৰ চান্স আছে। সেইকাৰণে আমি ইয়াৰ মানে কাণৰ গুৰিত দিম। তো আপোনালোকে চাওক ভালদৰে, এনেকৈ দিব লাগে কাণৰ গুৰিত। মানে এনেকৈ দিলে কি হয়, মানে আমি যদি জোৰে হেঁচা মাৰিও দিওঁ তথাপিও মানে যিটো ইনজেকশ্যনৰ যিটো পিন আছে সেই পিনটো মানে তাতকৈ অধিক ভিতৰত সোমাই নাযাব। মানে আমি কাটি লৈছোঁ নিয়মমতে যিখিনি দিব লাগে, আৰু কাণৰ গুৰিত বহুত সুন্দৰকৈ চাই, যিখিনি নৰম জেগা আছে ছাইডত আৰু হাড় আছে, হাড়ত যাতে নালাগে, নৰম জেগা চাই মানে এনেকৈ দিব। আপোনালোকে ইয়াতকৈ অধিক যদি ভিডিঅ' আপোনালোকে পাব বিচাৰে বা চাব বিচাৰে, ভিডিঅ'ত লাইক এটা কৰি ৰাখিব, চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। মানে গাহৰিৰ ফাৰ্ম, পলট্ৰি ফাৰ্ম সকলো ধৰণৰ আপডেট মোৰ ভিডিঅ'ত পাই থাকিব। ধন্যবাদ।